এডৱৰ্ড এডৱৰ্ড বাইৰে গৈছে মৰিলে এইটো মৰি নাই নাবাছে মৰিলে সেইটোও নাবাছে সেইটো বেছি পৰিমাণে হেৰি হৈ গ'ল নিজৰ ল'ৰা ছোৱালী নাই এইবোৰ নাবাছে এইবোৰ একো নহয় এইবোৰ কলিজাটো ফাটি গ'ল এইবোৰ পৰিবতো আছিল ইয়াত আৰু কিমান আৰু ক'ত ক'ত মৰিছে এতিয়া কি ঠিক কথাত কিমান মৰিছে কি ঠিক চকু টকু হেৰি হৈ গ'ল আচ্ছা এনেকে দিয়াচোন এনেকে দি দিয়া আপোনাৰ ৰোধ কৰিব এনেকে দিয়া এনেকে দিয়া কোনোবা ই বাচি আছে ই বাচি ইয়াক অকণমান ৰোধ চোধ দিয়ে অঁ সেই বাচি থকাটো যদি কেনেবাকৈ বাচে আৰু বাচি লয় তাক চিধা কৰি দিয়ক যিটো বাচি আছে চিধা কৰি থাকক তলে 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 ওলাই যাব হাঁহ পাই গিয়ে মানে মৰিয়ে থাকি আজি পুৱাৰ ভাগতে ইয়াৰ যিখিনি কাষৰীয়া মানুহ আছে তেওঁলোকে দেখিলে এই চৰাই পৰিছে এজনী দুজনীকে পৰি পৰি লাষ্টত দেখিছে মৰিবলৈ আৰম্ভ কৰিছে ডপডপাবলৈ আৰম্ভ কৰিছে মুখেদি এনেকৈ বিজল বিজল পৰি আছে তো লগালগ খবৰ খাতি কৰিলে আমাৰ শিৱসাগৰ সংবাদ মাধ্যমৰ যিসকল আছিলে তেওঁলোকে আহিলে তেওঁলোকে প্ৰথম আৰম্ভ কৰিলে ধৰক ৰেস্কিউ মিছনটো আৰু তেওঁলোকে এতিয়ালৈকে কমেও 20টামান হাঁহ মৰা হাঁহ উদ্ধাৰ হৈছে আৰু জীয়া হাঁহো তেনেকৈ 3-4টামান উদ্ধাৰ হৈছে বাকীখিনি এতিয়ালৈকেতো ফৰেষ্টৰ ইমান ভূমিকা বৰ ঠিক দেখা নাই কাৰণ এতিয়ালৈকে কোনো ডাক্তৰ অহা নাই তেওঁলোকৰ বিষয়বীয়া যিসকল আহিছে তেওঁলোকৰ অফিচিয়েল আহিছে তেওঁলোকৰ মানে দুজন বা তিনিজন আহিছে মাত্ৰ ৰৈহে আছে এতিয়ালৈকে একো কামত আগবঢ়া নাই তো আমি যিমান পৰা সহায় কৰিছোঁ থলুৱা ওচৰৰ মানুহখিনি ৰাইজেও সহায় কৰিছে আৰু কাষৰীয়া যিসকল লোক আছিলে তেওঁলোকেও যথেষ্ট মানে থলুৱাভাৱে টেঙা চেঙা কিবা কিবি দি মেলি তেওঁলোকে দিছে যথেষ্ট আৰু জীয়াবলৈ চেষ্টা কৰিছে বাকীখিনি এইখিনি কি হৈছে আমাৰ কাষতে যি দুখন পথাৰ আছে জেৰেঙা পথাৰ ৰূপহী পথাৰ এই পথাৰত বহুত দিনৰ পৰা এনেকৈ দৰৱ দিয়ে বহুতে আগতেও এনেকুৱা ঘটনা ঘটিছে কিন্তু এইবাৰ খুব বেছি হৈছে মানে দৰৱ দিয়া আছে তাত দৰৱ খাইছে ধানৰ লগত দৰৱ খাইছে